উপায় নাই আৰু আমাৰ বেছি নেকি হেল্ল' আজি মই ঘৰত নাই আৰু আজি একচুৱেলি মই আহিছিলোঁ দীপুদাৰ ঘৰলৈ আৰু আহি দীপুদা চিধা কিচেনত হাই দীপুদা আৰু সেইফালে হাই মই হেল্পাৰ হে দেই হেল্পাৰ কি খবৰ কি খবৰ খবৰ আছে ভাল ন একচুৱেলি বহুত দিন বুলিও নহয় ন আমি কাজিৰঙা গ'লোঁ তাৰপিছত এয়া টিকলোঁ তাৰপিছত ভালকৈ লগেই হোৱা নাই চ' আজি আকৌ আমি লগ হ'ম বুলি ভাবিলোঁ আৰু এয়া মেইন ৰান্ধনি আমাৰ দীপুদা কিয় বনায়া দীপুদা বৰ্তমান সদ্যহতে চাহ বনাই আছে আৰু কি বনাইছে চিকেন বনাইছে দীপুদাই আৰু এইফালে দেখাইছে স্কুইড গেম কোনে চাই এয়া চাওক গাহৰি দীপুদাই আজি গাহৰি খুৱাব নেকি আৰু দীপুদাই সদ্যহতে চাহ প্ৰিপেয়াৰ কৰি আছে এইফালে টিকলুকেইটা আৰু আমাৰ বাহিৰতো গেষ্ট আছে আৰু এটা ফেমিলি আৰু আমি একেলগে আহিছোঁ আৰু সেয়া হা হাই দাদা ৰেকৰ্ড কৰি লৈছোঁ কি খবৰ ভাল তাই ক'লৈ গ'ল হাই হেল্ল' মাই লিটিল ফ্ৰেণ্ডো কি খবৰ কোৱা বাই গ'লা নে হাই গ'লা একচুৱেলি চবে বিজি থাকে ন চ' বৰ টাইম উলিয়াই আৰু এইজনী বহুত ওখ নিজকে কেনেকুৱা লাগিছে এইজনী বা বহুত ওখ ভাল ন আমি একচুৱেলি কাজিৰঙাত যেতিয়া গৈছিলোঁ তেতিয়া লগ হৈছিলোঁ ন তেতিয়া ফাৰ্ষ্ট টাইম চিনাকি হ'লোঁ আৰু আজি আকৌ দীপুদাৰ ঘৰত দুইজনী একেবাৰে লগ হৈছোঁ সেই তেতিয়াৰ পৰা দেখা দেখি হোৱাই নাই ভাল আৰু ন একচুৱেলি বাজনী বহুত নিজকে ইমান চাপৰ লাগিছে বাৰ লগত আৰু সেয়া দীপুদাৰ মোটামুটি হৈ গৈছে আৰু দীপুদাৰ ঘৰটো নতুন ঘৰ লৈছে একচুৱেলি নতুন ঘৰ লৈছিলে নতুন ঘৰ হৈ নাথাকিলে কি হ'ব এতিয়া হ'ল আৰু কিবা হেল্প কৰিব লাগিব নালাগে নহয় এয়া চাওক কি ধুনীয়া চাহ উতলি আছে একদম কোনে স্কুইড গেম খেলিছে তুমি স্কুইড গেম খেলিছা সঁচা চেষ্টা আমাৰ চেষ্টা তেতিয়াৰ পৰা ডাঙৰ লাগিছে চুলিখিনিৰ কাৰণে নেকি বাৰু হা হাইটো হৈছে নেকি ন দীপুদাই কৈ আছে চেষ্টা মানে বাঢ়ি গৈছে বাট শকতহে হোৱা নাই বোলে শকত নালাগে দীপুদা বেয়াহে আজিকালি কোনো ল'ৰা ছোৱালী একদম ভাত চাত নাখায় পুৰা সেইবিলাকে লাগে আৰু সেইবিলাকে আৰু গাহৰি মাংসটো কিহৰ লগত বনাইছে দীপুদা এয়া চাওক বেম্বো শ্বুটৰ লগত বনাইছে গাহৰি মাংস আৰু দীপুদা চব তেলে আনিলে যেন পাইছোঁ গাহৰি সেইটো গোটেই তেল নিচিনা লাগিছে হয় নাই ক'ৰ পৰা আনিছিলে নাই একো নহয় দিয়ক একচুৱেলি চবেই সেই কি বুলি কয় এইটো কাঁহী মাংস বুলি কয় নি বাৰু সেইটো নে কাঠ মাংসটোতো এইটো ৰঙাটো ন তাৰপিছত তেলটোতো কাঁহী বুলি নে কি বুলি কয় তেলি মই বোলে গাহৰি খোৱা মানুহ গমেই নাপাওঁ একচুৱেলি আমাৰ মিচিঙত উনে বুলি কয় উনা দিন আৰু লিউনা দিন বুলি কয় ন চ' আৰু দিনটো তাত থকা আৰু এয়া চাওক গাখীৰ চাহ কি ধুনীয়া কালাৰ উঠিছে এইখিনি নাই এইটো আকৌ বেছি কালাৰটো ভাল লাগিছে এই দুটাৰ কালাৰটো বেছি ভাল লাগিছে মই চাহৰ কালাৰ পৰ্যন্ত এৰি দিয়া নাই দি দিয়ক আমাৰকেইটাক বিচাৰি দীপুদা পাকঘৰত আছে সেইটো কাৰণে দীপুদা পিছে ঘূৰি ফুৰিছোঁ কেনেকৈ বহি মেলি দেখিছা নাই গেম সিহঁতৰ গেম খালি গেম আৰু সেয়া ক্ৰপ কৰি মই ইমান ভাল পাওঁ আৰু সেয়া দীপুদা চাহ ৰেডি আজি হ'ল দীপুদাৰ স্পেচিয়েল ন দীপুদাৰ স্পেচিয়েল আৰু সেয়া খোৱাৰ পিছতে হ'ব আৰু কেনেকুৱা হৈছে আৰু ন
দিবুদাই কি কৈ আছিলে খোৱাৰ পিছতে হেনো চাহটো গম পোৱা হ'ব ভাল কেনেকুৱা হৈছে ভালে হ'ব যে ইমান ধুনীয়া কালাৰ উঠিছে একচুৱেলি আমাৰ ঘৰত গেষ্ট মাতিলে বা তেহেঁতি আমাৰ ঘৰলৈ আহিলে আৰু আমি সিহঁতৰ ঘৰলৈ আহিলে এটা কমন কথা কি হয় বাৰু কওকচোন এটা কমন কথা কি বাৰু জেণ্টছবিলাকে কুক জেণ্টছ কুক হ'ব লগা হয় একচুৱেলি সঁচাকৈ আৰু এয়া আমাৰ ইয়াতো দিপুদাই কুক দিপুদা চাহকাপ খাই দিওঁচোন কেনেকুৱা হৈছে জনাব চাওক তোমাৰ গাখীৰ খাব লাগিব দেই গাখীৰ নাখায় নি চাহ আনকি চাহ কেনেকুৱা হৈছে দিপুদা চাহ দাদা কওক ভাল ন এইফালে বাইদেউ নাই খোৱা চাগে দিপুদা ডাউট হৈ আছে কেনেকুৱা হৈছে চাহ ভাল হৈছে নিজৰ নিজৰ তাৰিফ একচুৱেলি অকণমান চেনিটো অলপ কম হৈ গ'ল নিচিনা লাগিছে বাট চেনি ঠিকে ইমান বেছি চেনিও খাব নালাগে অঁ সঁচাকৈ তাতে চাহৰ কাপ বহুত দাম আকৌ বহুত দাম চাহ যে একাপতে 150 পৰ্যন্ত বা এনেকুৱা লাল চাহ 50 ৰুপিজ পৰ্যন্ত যায়গৈ জম্মুৰ কথা কৈছে লাল চাহ ইমানকণ 50 ৰুপিজ পৰ্যন্ত পায়গৈ জেগা জেগালৈ আৰু সেয়া ভাত খাবলৈ লৈছে আৰু এই গুটি আলুকেইটা ইমান ধুনীয়া লাগিছে দেখিবলৈ কেমেৰা বাহাদুৰি আকৌ দেই অৰিজিনেলি ইমান ধুনীয়া নহয় কেমেৰা বাহাদুৰি নহয়ও সঁচাকৈ ধুনীয়া কেমেৰা বাহাদুৰি নহয় এই আৰু ভাত খাব লৈছে আৰু সকলোৱে চুমু আহা দিপুদাই বনাই দিয়া চাহ তাহ খালোঁ আৰু এতিয়া চবেই ভাত খাবলৈ বহিছে ইয়াতে হেৰি দি দিয়ক চাটনি দি দিয়ক চাটনি দি দিয়ক এইবোৰ চব বুফে চিষ্টেম দেই লাজ কৰিব নালাগে নিজে নিজে লৈ খোৱা যি যি খোৱা সেইটোৱে ভাল একচুৱেলি চুম নাহে নেকি চুম আহা জীৱনৰ ইটো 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 সিটো চাটনি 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 আৰু সেয়া হৈ গ'ল চিকেন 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 পুৰা হেৰি আনিলে একো নাখাওক তেলি তেল লভাৰ নেকি কিন্তু তেলটো খাব লাগে বুলি কয় কিন্তু তেলটোহে খাব লাগে তেলটো খাব লাগে অঁ মানে হেৰি হয় বুলি কয় আৰু হজম হয় বুলি কয় অঁ দিপুদা হওক মোৰ নালাগে নেকি হৈ গ'ল তাৰপিছত এইটো হৈ গ'ল গাহৰি এইটো হৈ গৈছে হেৰি লগত কি বুলি কয় খৰিচাৰ লগত বনাইছে এইটো বেম্বো ষ্টিলৰ লগত বনাইছে আৰু মই যিহেতু ৰঙা মাংসহে বিচাৰিছোঁ চ' সেয়া মই 2 পিচ লৈ লৈছোঁ তাই খাব নাই তাই ৰঙাটোহে এটা এইটোহে খায় সেইটো তেলটোহে খায় তাই হয়তো মাকে দি থোৱা এইটো খাবও পাৰে নাখাবও পাৰে দালিটো কি হয় দালিটো অনা নাই দালি ল'লোঁ সেয়া মাছ জীয়েক কথা একচুৱেলি গাহৰি মাংসটো এনেও খৰিচাৰ লগত বহুত বেছি ভাল লাগে বহুত টেষ্টি লাগিছে খট্টা খট্টা এনেকৈ টেষ্ট আহে ন খৰিচাৰ লগত বনালে নচোন তুমি মোবাইলটো কেলা চাই আছা এইটো কেনেকুৱা লাগিছে কোৱা কৈ দিয়া আকৌ তাক সোৱাদ ব্যস্ত নহয় চৰি সোৱাদ ব্যস্ত মোবাইল সোৱাদ ব্যস্ত বঢ়িয়া হৈছে
অলপ খাই আৰু তোমাক লাগিব নি তাৰপিছতে খেলি থাকিব কেনেকুৱা লাগিছে গাহৰি মাংস দাদা ভাল ভাল হৈছে নে চবকে দেখাই দিয়া কেমন বঢ়িয়া তুমি কি খাইছা কি চিকেন বডি নাই খোৱা ন আমাৰ স্পেচিয়েল ৰান্ধনি এইফালে দেই এইফালে দীপু দা সেয়া মানুহে ভিডিঅ' দেখি আকৌ কেনেবাকে ঘৰত বনাবলৈ নামাতিলে ৰক্ষা হয় নি দীপু দা যাব নাই দীপু দা তেতিয়া যাব লাগিব মাতিলে ন যাব লাগিব কণ্টেক্ট নাম্বাৰটো দি দে দেখো চব ৰঙাই পিছ বাপেকডালক মাতি আনিব চাই থাকিব নালাগেচোন যাব এইটো চাইফালে ভিডিঅ'টো সেইফালে চোৱা চুমে এইফালে লুকাই আছে চবেই দেখিব কি বুলি ক'ব যে ঐ ছোৱালীজনী অকল মোবাইলহে চাই চবে গম পাই যাব দেই সেইটো চাওক আমাৰ এজনী দিছা না মোবাইল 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 ডাঙৰ হৈ গ'লো এইকেইদিন দাদা ন ডাঙৰ হৈছে দেই চুমকো এতিয়া ডাঙৰ হৈছে কৈ দিয়া এইফালে চাওক চুলিখিনি দিব লাগিব এইফালে ৰান্ধনি নিজেও খাইছে আৰু দেই ৰান্ধনি দাদা কেনেকুৱা হৈছে নিজে কওকচোন এবাৰ ৰান্ধনি খোৱা ষ্টাইলটো দেখি মানে মুখতকৈ ইমান ভাল ভাল হৈছে ৰান্ধনিয়ে যিটো টেষ্ট এক্সপেক্ট কৰিছিলে সেনেকুৱা হৈছে নাই হোৱা নাই মানে কেনেকুৱা বনাম বুলি ভাবিছিলে তেনেকুৱা হ'ল যিটো বনাই বনাবলৈ নহ'ল হৈছেগৈ আৰু হৈছে আৰু আগতে এনেকৈ নবনাও ন অঁ বনাব পাৰিছে লাহে মানে হৈছে আৰু নেক্সট টাইম চাগে আৰু ইম্প্ৰুভ হ'ব লাহে লাহে পাছত একচুৱেলি খানা যেনেকুৱাই নহওক এনেকৈ সকলোৱে মিলি যেতিয়া এসাঁজ খোৱা যায় তাৰ মানে এইটো সোৱাদটো বেলেগ তাৰমানে তুমি 5 ষ্টাৰ হোটেলত গৈ খোৱা য'তেই নোখোৱা কিন্তু এনেকৈ যেনেকৈ এসাঁজ খোৱা যায় এইটো মানে চবচে বেষ্ট আৰু একচুৱেলি মই এক্সপেক্ট কৰি আহিছিলোঁ ওপৰত দীপুদাই এটা ঘৰ বনাই থৈছে হেৰি অলপমান জুহাল চুহাল পাতি থৈছে তাত যাম বুলি কয় তেতিয়া বহুত ৰাতি হৈ গ'ল চ' আমি এতিয়া তালৈ নাযাওঁ আমি ইয়াতে খাইছোঁ আৰু তলতে ওপৰ জোহাল জুহালত বহালে কিন্তু বহুত বঢ়িয়া লাগিলে হয় গৰম দিন আহিব তেনেহ'লে খাই লওঁ আৰু ন চবে খাই লৈছোঁ আৰু বাই কাম নাইকিয়া